বলিউডৰ তাৰকাৰ নৃত্যৰ গীতেই নহয় আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ ৰ'ল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু জুবিন গাৰ্গৰ বিশেষ সাক্ষাৎও। অনুষ্ঠানৰ অতিথি হিচাপে যোৱা জুবিনে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক সৌজন্যমূলকভাৱে আলিংগন কৰে, হাঁহিমুখে পৰস্পৰে পৰস্পৰক জনালে সম্ভাষণ। তেওঁলোক আমাৰ গেষ্ট হিচাপে আহিছে, প্ৰথম কথা আমি হোষ্ট, আমি তেওঁলোকক চোৱাৰ দায়িত্বটো আমাৰ, তেওঁলোকৰ যাতে একো প্ৰব্লেম নহয় মই সেইটো কাৰণে আহিছোঁ। ফিল্মফেয়াৰ হওক, খেল হওক, স্পৰ্টছ হওক, মিউজিক হওক, এণ্টাৰটেইনমেণ্ট হওক, চিনেমা হওক, সেইটোৱে বিচাৰোঁ। তেওঁলোক আমাৰ গেষ্ট হিচাপে আহিছে, প্ৰথম কথা আমি হোষ্ট, আমি তেওঁলোকক চোৱাৰ দায়িত্বটো আমাৰ, তেওঁলোকৰ যাতে একো প্ৰব্লেম নহয় মই সেইটো কাৰণে আহিছোঁ। ফিল্মফেয়াৰ হওক, খেল হওক, স্পৰ্টছ হওক, মিউজিক হওক, এণ্টাৰটেইনমেণ্ট হওক, চিনেমা হওক, সেইটোৱে বিচাৰোঁ।